এটা প্লাষ্টিক বটল আৰু এটা বেলুনৰ সহায়ত তোমালোকে এটি আকৰ্ষণীয় পৰীক্ষা কৰিব পাৰা। বটলৰ তলিৰ ওচৰত এটি সৰু ফুটা কৰি তাত এডাল তাঁৰ সুমুৱাই দিয়া। বটল আৰু ষ্ট্ৰৰ জইণ্টটোত অলপ গ্লু লগাই দিবা যাতে ই টান হৈ লাগি থাকে। এতিয়া এটা বেলুন বটলৰ মুখনিত লগোৱা আৰু বটলৰ ভিতৰলৈ ঠেলি দিয়া। এতিয়া তুমি তোমাৰ পৰীক্ষা আৰম্ভ কৰিব পাৰা। তুমি ষ্ট্ৰৰে বায়ুখিনি টানিলেও বেলুনটো বটলৰ ভিতৰলৈ ফুলিবলৈ ল'ব। তুমি বেলুনটোৰ মুখখনত খুৱাইও বেলুনটো ফুলাব পাৰিবা। যদি এতিয়া আঙুলিৰে ষ্ট্ৰৰ মুখখন বন্ধ কৰি দিয়া, বেলুনটো ফুলিয়ে থাকিব, অথচ তাৰ মুখখন খোলা আছে। আচৰিত নহয়নে? তুমি যিমানেই বায়ু টানিবা, ষ্ট্ৰৰে বেলুনটো ফুলিয়েই যাব।